নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ ছ' আজিৰ ভিডিঅ'ত আলোচনা কৰিম আছাম পুলিচ কনষ্টেবল এ বি ইউ বিৰ টু থাউজেণ্ড ফ'ৰ্টিনৰ পেপাৰ পেপাৰখন আলোচনা কৰিম আৰু এইখিনিতে কৈ থওঁ আপোনালোকৰ বহুতেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ এটা লাইক কৰিবলৈ নাপাহৰিব ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে যদি কুৱেশ্যনবিলাকৰ এন্সাৰ জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু যদি কুৱেশ্যনৰ এনচাৰ যদি ভোট হয় তেতিয়াহ'লে আপোনালোকে নিজে শুধৰাই ল'ব ছ' ইয়াতে প্ৰথম কুৱেশ্যনটোত আছে কুৱেশ্যন নাম্বাৰ ওৱানত আছে নামঘোষা ৱাজ ৰিটেন বাই ছ' নামঘোষা কোনে লিখিছিলে অপশ্যনত আছে মাধৱদেৱ শংকৰদেৱ মাধৱ কন্দলী আৰু ৰাম সৰস্বতী দিয়া আছে ছ' ইয়াৰ শুদ্ধ অত্তৰ কোনটো হ'ব আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ এ টো নামঘোষা কোনে লিখিছিলে নামঘোষা লিখিছিলে মাধৱদেৱে নামঘোষা ৱাজ ৰিটেণ্ড বাই মাধৱদেৱ ছ' মাধৱদেৱে নামঘোষা লিখিছিলে কুৱেশ্যন নম্বৰ টুত আছে স্বচ্ছ ভাৰত অভিযান ষ্টাৰ্টেড ফ্ৰম হুৱেৰ স্বচ্ছ ভাৰত অভিযানখন অভিযান ক'ৰ পৰা আৰম্ভ কৰ পৰা লোৱা হৈছে অপশ্যনত আছে ৰাজঘাট গুজৰাট থানে আৰু বাংগালোৰ দিয়া আছে অপশ্যনত ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নম্বৰ এ টো ৰাজঘাট স্বচ্ছ ভাৰত অভিয়ান ষ্টাৰ্টেড ফ্ৰম ৰাজঘাট নেক্সট কুৱেশ্যন গৈছো কুৱেশ্যন নাম্বাৰ থ্ৰীত আছে হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং প্ৰথম আহোম ৰোজা কোন আছিল অপশ্যনত দিয়া আছে প্ৰতাপ সিংহ চুকাফা চুহুংমুং আৰু ৰুদ্ৰসিংহ দিয়া আছে এইটো সিংহ হ'ব লাগিছিলে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বি টু চুকাফা ফাৰ্ষ্ট আহোম কিং আছিলে প্ৰথম আহোম ৰজা আছিলে চুকাফা নেক্সট কুৱেশ্যনটো গৈছোঁ কুৱেশ্যন নাম্বাৰ ফ'ৰ্থ আছে কেপিটেল অফ আমেৰিকা আমেৰিকাৰ ৰাজধানী কি অপশ্যন দিয়া আছে লণ্ডন ৱাশ্বিংটন ডি চি কেনবেৰা আৰু ভিয়েনা দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বি টু ৱাশ্বিংটন ডি চি আমেৰিকাৰ ৰাজধানী হৈছে কেপিটেল অফ আমেৰিকা ইজ ৱাশ্বিংটন ডি চি আমেৰিকাৰ ৰাজধানী হৈছে ৱাশ্বিংটন ডি চি অপশ্যন নম্বৰ বি টো হৈছে হুতৰ কুৱেশ্যন নম্বৰ ফাইভত আছে আলি আই লিগাং ফেষ্টিভেল চেলিব্ৰেটেড বাই ছ' আলি আই লৃগাং উৎসৱ কাৰ দ্বাৰা উদযাপন কৰা হয় চ' কোনটো জনগোষ্ঠীয়ে পালন কৰে অপশ্যনত ডি আছে বড়ো ৰাভা দেউৰী আৰু মিচিং দিয়া আছে আমি সকলোৱে জানো আলি আই লৃগাং উদযাপন কৰে মিচিংসকলে আলি আই লিগাং ফেষ্টিভেল চেলিব্ৰেটেড বাই মিচিং ছ' মিচিংসকলে আলি আই লৃগাং পালন কৰে কুৱেশ্যন নম্বৰ ছিক্সত আছে দ্য ছেকেণ্ড বেটল অফ পানীপথ ৱাছ ফৰ্থ ইন দ্য ইয়েৰ পানীপথৰ দ্বিতীয় যুদ্ধ কোনটো বছৰত সংঘটিত হৈছিলে অপশ্যনত দিয়া আছে ফিফটিন ফিফটি চেভেন ফিফটিন ফিফটি ছিক্স ফিফটিন এইট্টিন ফিফটি চেভেন আৰু ফিফটিন ফিফটি এইট দিয়া আছে চ' আপোনালোকে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব যাতে আপোনালোকে নিজকে টেষ্ট কৰি চাব পাৰে নিজকে পৰীক্ষা কৰি চাব পাৰে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বি টো ফিফটিন ফিফটি ছিক্সত হৈছিলে পোন্ধৰশ ছাপন্ন চনত পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিলে ছেকেণ্ড বেটল অফ পানীপথ ৱাজ ফট ইন দ্য ইয়াৰ ফিফটিন ফিফটি ছিক্স নেক্সট কুৱেশ্যন গৈছোঁ মাধৱদেৱ ৱাছ বৰ্ণ ইন মাধৱদেৱৰ জন্ম হৈছিল অপশ্যনত দিয়া আছিলে লেটেকুপুখুৰী বৰদোৱা লখিমপুৰ নগাঁও দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বি টো বৰদোৱাত জন্ম হৈছিলে মাধৱদেৱ ৱাজ বৰ্ণ ইন বৰদোৱা মাধৱদেৱৰ জন্ম হৈছিলে বৰদোৱাত কুৱেশ্যন নাম্বাৰ এইটত আছে হু এষ্টাব্লিছ দ্য ফাৰ্ষ্ট টি গাৰ্ডেন ইন আপাৰ আছাম উজনি অসমত প্ৰথম চাহ বাগিচা কোনে স্থাপন কৰিছিল অপশ্যনত দিয়া আছে তৰুণৰাম ফুকন মণিৰাম দেৱান পিয়লি ফুকন আৰু দেৱনাথ দিয়া আছে ইয়াৰ শুদ্ধ দৰ হৈছে অপশ্যন নাম্বাৰ বি টু মণিৰাম দেৱান উজনি অসমত প্ৰথম চাহ বাগিচা স্থাপন কৰিছিলে মণিৰাম দেৱানে কুৱেশ্যন নম্বৰ নাইনত আছে হাউমিনী ডিষ্ট্ৰিক্ট ইন আছাম অসমত কিমানখন জিলা আছে অপচনত আছে টুৱেণ্টি এইট থাৰ্টি থ্ৰী থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ দিয়া আছে ইয়াৰ শুদ্ধটোৰ হৈছে অপশ্যন নম্বৰ চি টু থাৰ্টি ফ'ৰ অসমত মুঠ জিলা আছে মুঠ ডিষ্ট্ৰিক আছে থাৰ্টি ফ'ৰখন কুৱেশ্যন নম্বৰ টেন হু ৱাজ দ্য হু ৱাজ দ্য লাৰ্জ কেপিটেল অফ আহোম কিংডম অকি হোৱাট ৱাজ দ্য লাৰ্জ কেপিটেল অফ আহোম কিংডম আহোম ৰাজ্যৰ অন্তিম ৰাজধানী কি আছিল অপশ্যনটো আছে চৰাইদেউ যোৰহাট ডিব্ৰুগড় শিৱসাগৰ দিয়া আছে আহোম ৰাজ্য ৰাজ্যৰ প্ৰথম ৰাজধানী আছিলে চৰাইদেউ আছিলে আৰু লাষ্ট ৰাজধানী আছিলে যোৰহাট অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধ অন্তিম ৰাজধানী বুলি কৈছে চ' অন্তিম ৰাজধানী হৈছে যোৰহাট আৰু প্ৰথম ৰাজধানী আছিলে আহোম আহোম ৰাজ্যৰ চৰাইদেউ চৰাইদেউ আছিলে প্ৰথম আৰু লাষ্ট আছিলে যোৰহাট অন্তিম আছিলে যোৰহাট কুৱেশ্যন নাম্বাৰ ইলেভেন লংগেষ্ট ডে' অৱ দ্য ইয়েৰ ইন ইণ্ডিয়া ভাৰতত বছৰটোৰ আটাইতকৈ দীঘল দিন অপশ্যন এতিয়া আছে একৈছ জুন বিছ জুন বাইছ জুন আৰু তেইছ জুন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বি টু বিছ জুন ভাৰতত বছৰটোৰ আটাইতকৈ দীঘল দিনটো হৈছে বিছ জুন টুৱেণ্টি জুনটো হৈছে আটাইতকৈ লংগেষ্ট ডে' ইন দ্য ইয়েৰ বিছ জুন চ' আপোনালোকে মনত ৰাখিব কুৱেশ্যন নাম্বাৰ টুৱেলভত আছে হু ইজ অলছ' ন'ন এজ দিহিঙীয়া ৰজা কাক দিহিঙীয়া ৰজা বুলিও জনা যায় অপশ্যনত দিয়া আছে ছুপাতফা দিয়া আছে চুহুংমুং চুকাংফা চুবিনফা দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে চুহুংমুং দিহিঙীয়া ৰজা বুলি জনা যায় চুহুংমুঙক কুৱেশ্যন নম্বৰ থাৰ্টিনত আছে দ্য ফাৰ্ষ্ট আছামিজ ডেইলি নিউজ পেপাৰ ৱাছ চ' প্ৰথমখন অসম দৈনিক বাতৰি কাকত কোনখন আছিল অপশ্যনত দিয়া আছে প্ৰতিদিন দৈনিক বাতৰি বেংগল গেজেট আৰু অৰুণোদয় দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বি টু দৈনিক বাতৰি দ্য ফাৰ্ষ্ট আছামিজ ডেইলি নিউজ পেপাৰ ৱাছ দৈনিক বাতৰি প্ৰথমখন অসম দৈনিক বাতৰি হৈছে দৈনিক বাতৰি কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আছে হাউ মেনী কনষ্টিটিউৱেঞ্চিজ আৰ ইন দ্য লোকসভা ফ্ৰম আছাম অসমৰ পৰা লোকসভাত কিমানটা সমষ্টি আছে অপশ্যন এতিয়া আছে ছেভেন ফৰ্টিন ছিক্সটিন আৰু টুৱেণ্টি ওৱান দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ বি টু ফৰটিন অসমৰ পৰা লোকসভাত সমষ্টি আছে চৈধ্যটা সমষ্টি আছে কুৱেশ্যন নম্বৰ ফিফটিনৰ আছে দ্য চেক্ৰেট বুক অফ জেইনছ আৰ কল জৈনসকলৰ পবিত্ৰ কিতাপবোৰক কোৱা হয় অপশ্যন এতিয়া আছে তানকা আংগাছ সূত্ৰ আৰু ঘবাইবেল দিয়া আছে বাইবেল দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নাম্বাৰ বি টু আংগাছ অপশ্যন নাম্বাৰ বি টু হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছিক্সটিনত আছে হুৱেন ৱাজ দ্য ত্ৰিটি অফ য়ানডাবু চাইন য়ান্দাবুৰ চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল অপশ্যনটো দি আছে এইটিন টুৱেণ্টি ফ'ৰ এইটিন টুৱেণ্টি ফাইভ এইটিন টুৱেণ্টি ছিক্স আৰু এইটিন টুৱেণ্টি ছেভেন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ চি টু এইটিন টুৱেণ্টি ছিক্স ওঠৰশ ছাব্বিছ চনত য়ান্দাবোৰ চুক্তি স্বাক্ষৰিত কৰা হৈছিল চ' মনত ৰাখিব এইটিন টুৱেণ্টি ছিক্সত কুৱেশ্যন নাম্বাৰ ছেভেনটিনত আছে দ্য চিষ্টেম অফ ডাইৰাছি ৱাজ ইণ্ট্ৰডিউছ ইন ইণ্ডিয়া ইন ভারত দাই ডাইকি প্রণা প্রণা প্রণালী প্রবর্তন করা হয়েছিল অপশনত দিয়া আছে চক উনৈশ উনৈশ সন উনৈশ বিশ সন উনৈশ বাইশ আর উনৈশ ত্রিশ চন দিয়ে আছে ইয়ার শুদ্ধতর হয়েছে অপশন নম্বর এ টু উনৈশ উনৈশ চনত নাইন্টিন নাইনটি নাইন্টিন হান্ড্রেড নাইন্টিন ডাইকি প্রণালী প্রবর্তন করা হয়েছিল কোয়েশন নাম্বার এইটিন আছে হুইস অব দ্য আহম কিং কনস্ট্রাক্টেড দ্য বশিষ্ট টেম্পল ছ' বৈশিষ্ট মন্দিৰ আহোম ৰজাৰ কোনজনে নিৰ্মাণ কৰিছিল অপশ্যনত দিয়া আছে প্ৰতাপসিংহ ৰুদ্ৰসিংহ ৰাজেশ্বৰ সিংহ আৰু কমত্বসিংহ দিয়া আছে শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চি টো ৰাজেশ্বৰ সিংহ আহোম ৰজাৰ বশিষ্ঠ মন্দিৰ নিৰ্মাণ কৰিছিলে ৰাজেশ্বৰ সিংহই নাইণ্টিনত আছে নাবেৰী ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড ইন অপশ্যনত আছে কাৰ্বি আংলং শোণিতপুৰ দৰং আৰু ডিব্ৰুগড়ীয়া আছে চ' নামেৰি বন্যপ্ৰাণী অভয়াৰণ্যখন ক'ত অৱস্থিত ছ' আপোনালোকে এনচাৰবিলাক যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব ইয়াৰ শুদ্ধ হৈছে শোণিতপুৰ ছ' শোণিতপুৰত আছে নামেৰী বন্যপ্ৰাণী অভয়াৰণ্য অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধ কুৱেশ্যন নম্বৰ টুৱেণ্টিত গৈছোঁ ক্ৰিকেট ৱৰ্ল্ড কাপ টু থাউজেণ্ড নাইণ্টিন উইল বি হেল্ড ইন ক্ৰিকেট বিশ্বকাপ দুহেজাৰ ঊনৈছ অনুষ্ঠিত হ'ব এতিয়া অপশ্যন দিয়া আছে ইংলেণ্ড এণ্ড ৱেলছ অষ্ট্ৰেলিয়া ইণ্ডিয়া জিম্বাবুৱে দিয়া আছে ইয়াৰ শুদ্ধ অৰ্থ হৈছে অপশ্যন নাম্বাৰ এ টো ইংলেণ্ড আৰু ৱেলছ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আছে থমাছ কাপ এছ'চিয়েটেড উইথ থমাছ কাপ কাৰ সৈতে সম্পৰ্কিত অপশ্যনত দিয়া আছে ভলীবল হকী বেডমিণ্টন আৰু ফুটবল দিয়া আছে ইয়াৰ শুদ্ধ হৈছে অপশ্যন নাম্বাৰ চি টু বেডমিণ্টন থমাছ কাম থমাছ কাপটো কিহৰ লগত সম্পৰ্কিত বেডমিণ্টনৰ লগত সম্পৰ্কিত কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আছে দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ৱাজ এডপ্টেড অন ভাৰতৰ সংবিধান গ্ৰহণ কৰা হৈছিল অপশ্যনত দিয়া আছে টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফৰ্টি চেভেন ফিফটিন আগষ্ট নাইণ্টিন ফৰ্টি ছেভেন টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফৰ্টি নাইন আৰু টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফিফটি দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপচন নাম্বাৰ চি টু টুৱেণ্টি ছিক্স নৱেম্বৰ নাইনটিন ফ'ৰ্টি নাইন ছ' ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰত ভাৰতৰ সংবিধান গ্ৰহণ কৰা হৈছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰীত আছে ফুল ফৰ্ম অফ নাছা নাছাৰ ফুল ফৰ্ম কি সুধিছে অপশ্যনত দিয়া আছে দ্য নেচনেল এৰনটিক্ছ এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন অপশ্যন বিত দিয়া আছে দ্য নেশ্যনেল এণ্ড স্পেচ অৰ্গেনাইজেশ্যন অপশ্যন চি দি আছে নেশ্যনেল দ্য নেশ্যনেল এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন অপশ্যন ডি দি আছে নেশ্যনেল এৰনটিক এণ্ড স্পেচ এৰিয়া ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এইটো দ্য নেশ্যনেল এৰনটিকছ এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন অপশ্যন নাম্বাৰ এইটো হৈছে শুদ্ধহঁতৰ নাচাৰ ফুল হৈছে দ্য নেশ্যনেল এৰনটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন অপশ্যন নাম্বাৰ এইটো হৈছে শুদ্ধহঁতৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আছে বেটুল অফ প্লাছি টেক টু প্লেচ ইন দ্য ইয়েৰ বছ বছৰটোৰ বেটুল অফ প্লাছি যুদ্ধকেইটা সংঘটিত হৈছিলে অপশ্যনত দিয়া আছে এইট্টিন ফিফটি চেভেন ছেভেনটিন ফিফটি চেভেন ছিক্সটিন ফিফটি চেভেন অপশ্যন ডিত দিয়া আছে নন অফ ডিছ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ বি টো ছেভেনটিন ফিফটি চেভেন বেটুল অফ প্লাছি হৈছিলে ছেভেনটিন ফিফটি চেভেনত সোতৰশ সাতাৱন্ন চনত ছেভেনটিন ফিফটি চেভেনত হৈছিলে বেটুল অফ প্লাছি কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আছে ষ্টেট এনিমেল অফ আছাম অসমৰ ৰাজ্যিক জন্তু কি অপশ্যন দি আছে ওৱান হৰ্ণ নাইন' অপশ্যন বি দি আছে পিগমি হক অপশ্যন চিত দি আছে টাইগাৰ অপশ্যন ডি দিয়া আছে এলিফেণ্ট ইয়াৰ শুদ্ধতৰ হৈছে এহিঙিয়াগড় ওৱান হৰ্ণ নাইন' হৈছে ষ্টেট এনিমেল অফ আছাম অসমৰ ৰাজ্যিক জন্তু হৈছে এহিঙিয়াগড় কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্সত আছে কেপিটেল অফ ইছৰাইল ছ' ইজৰাইলৰ ৰাজধানী কি সুধিছে অপশ্যনত দিয়া আছে জেৰু জালেম ঢাকা তেহৰান কাবুল দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ এ টো জেৰু ছালেম হৈছে ইজৰাইলৰ ৰাজধানী কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেনত আছে আছাম সাহিত্য সভা ৱাজ ফাউণ্ডেড ইন দ্য ইয়াৰ অসম সাহিত্য সভা কোন বছৰত প্ৰতিষ্ঠা কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে নাইণ্টিন চেভেণ্টিন নাইণ্টিন এইট্টিন নাইণ্টিন নাইনটিন আৰু নাইণ্টিন টুৱেণ্টি থ্ৰী আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ এইটো নাইনটিন চেভেণ্টিনত অসম সাহিত্য সভা প্ৰতিষ্ঠা কৰা হৈছিলে ঊনৈছশ সোতৰ চনত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইটত আছে হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম উপ ৰাষ্ট্ৰপতি কোন আছিল অপশ্যনত দিয়া আছে ৰাজেন্দ্ৰ প্ৰসাদ এ পি জে আব্দুল কালাম সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু প্ৰণৱ মুখাৰ্জী দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চিটো সৰ্বপল্লী ৰাধাকৃষ্ণন ভাৰতৰ প্ৰথম উপ ৰাষ্ট্ৰপতি আছিলে সৰ্বপল্লী ৰাধাকৃষ্ণন কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইনত আছে ইণ্ডিয়া পাকিস্তান বৰ্ডাৰ কল ভাৰত পাকিস্তানৰ সীমান্তক কি বুলি কোৱা হয় অপশ্যনত দিয়া আছে ৰেড ক্লিফ লাইন এম চি মেক মেহন লাইন অপশ্যন চিত দিয়া আছে চীন ৰাছিয়ান সীমান্ত আৰু অপশ্যন ডিত দিয়া আছে দ্য ইণ্টাৰনেশ্যনেল বৰ্ডাৰমান আন্ত আন্তৰ্জাতিক সীমান্ত ইয়াৰ শুদ্ধ হৈছে ৰেড ক্লিফ লাইন ভাৰত আৰু পাকিস্তান সীমান্তক কোৱা হয় ৰেড ক্লিফ লাইন বুলি কোৱা হয় ইণ্ডিয়া পাকিস্তানৰ বৰ্ডাৰটোক কোৱা হয় ৰেড ক্লিফ লাইন ৰেড ক্লিফ লাইন বুলি কোৱা হয় কুৱেশ্যন নম্বৰ থাৰ্টিনত থাৰ্টিত আছে হু ৱাজ দ্য ফাৰ্ষ্ট কিং অফ আছাম অসমৰ প্ৰথম ৰজা কোন আছিল অপশ্যন এ ডি আছিল নৰনাৰায়ণ বান ৰজা বনভট্ট মহীৰংগ দানৱ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ডিটো মহীৰংগ দানৱ অসমৰ প্ৰথম ৰজা আছিলে মহীৰংগ দানৱ অপশ্যন নাম্বাৰ ডিটো হৈছে শুদ্ধতৰ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানত আছে হু ডিছকভাৰ দ্য টি ইন আছাম অসমত কোনে চাহ আৱিষ্কাৰ কৰিছিলে অপশ্যনত আছে ৰবাৰ্ট ক্লাৰ্ক ৰবাৰ্ট ব্ৰুছ লুই উইং আৰু এম্পিয়'ৰ হুণবি দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে ৰবাৰ্ট ব্ৰুছ ৰবাৰ্ট ব্ৰুছে অসমত প্ৰথম চাহ আৱিষ্কাৰ কৰিছিলে অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধতৰ থাৰ্টি টুত আছে হোৱাট ইজ দ্য টোটেল এৰিয়া অফ আছাম অসমৰ মুঠ এলেকা কিমান অপশ্যনবিলাক চাই লওক আপোনালোকে

ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট কিলোমিটাৰ স্কোৱাৰ আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বর্গ কিলোমিটাৰ কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী ইন হুইচ এয়াৰ ৱাজ ৰবীন্দ্ৰনাথ টেগৰ এৱাৰ্ডেড দ্য ন'বেল প্ৰাইজ চ' কোন বছৰত ৰবীন্দ্ৰনাথ ঠাকুৰক নবেল বঁটা প্ৰদান কৰা হৈছিলে অপশ্যনবিলাক মই কৈ নাযাওঁ ইয়াৰ শুদ্ধ অত হৈছে ঊনৈছশ তেৰ চনত নাইণ্টিন থাৰ্টিনত ৰবীন্দ্ৰনাথ ঠাকুৰক নবেল বঁটা প্ৰদান কৰা হৈছিলে থাৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনত আছে কুইট ইণ্ডিয়া মুভমেণ্ট কোন বছৰত ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিলে কোন বছৰ হৈছিলে কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্টেড ইন হুইচেৰ অপশ্যনবিলাক দিয়া আছে নাইণ্টিন ফৰ্টি টু নাইণ্টিন ফৰ্টি থ্ৰী নাইণ্টিন ফৰ্টি ফ'ৰ আৰু নাইণ্টিন ফৰ্টি ফাইভ দিয়া আছে ইয়াৰ শুদ্ধত হৈছে নাইণ্টিন ফৰ্টি টুত ঊনৈছশ বিয়াল্লিছ চনত ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিলে কুইট ইণ্ডিয়া ব্ৰহ্ম হৈছিলে নাইনটিন ফৰ্টি টু কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভত আছে ইন হুই চেৰ দ্য চৰাইঘাট বেটুল্ ফৰ্ট কোন বছৰত শৰাই শৰাইঘাট যুদ্ধ হৈছিলে শৰাইঘাটৰ যুদ্ধ কোন বছৰত হৈছিলে সেইটো হৈছে অপশ্যনবিলাক চাই লওক যদি কমেণ্ট কৰি জনাব পাৰে কমেণ্ট কৰি জনাওক ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ চি টু ছিক্সটিন চেভেণ্টি ওৱান ষোল্লশ এসত্তৰ চনত হৈছিলে শৰাইঘাটৰ যুদ্ধ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সত আছে ছৰ্থেবাৰী ইজ ফেমাছ ফৰ মেকিং হৰ্থেবাৰী নিৰ্মাণৰ বাবে কি নিৰ্মাণৰ বাবে বিখ্যাত অপশ্যনবিলাক দি আছে বেম্বো এণ্ড কেন হেণ্ডিক্ৰাফ্ট বাঁহ আৰু বেতনৰ হস্তশিল্প অপশ্যন বিত দি আছে বেল মেটেল ইউটেঞ্চিল কাহ ধাতুৰ বাচন অপশ্যন চিত দি আছে ক্লে মানে মাটি অপশ্যন দি দিয়া আছে ঔষধৰ বনৌষধি ইয়াৰ শুদ্ধত হৈছে কাঁহ বাচন কাঁহ ধাতুৰ বাচনৰ কাৰণে সৰ্থেবাৰী বিখ্যাত থাৰ্টি ছেভেন নাম্বাৰ কুৱেশ্যন জয়মতী মুভি ৰিলিজ ইন হুইচেৰ চ' জয়মতী চলচ্চিত্ৰ কোন বছৰত মুক্তি পাইছিলে অপশ্যনবিলাক আছে নাইনটিন ফিফটি ফাইভ এইটিন থাৰ্টি ফাইভ নাইনটিন ফিফটি থ্ৰী আৰু নাইণ্টিন থাৰ্টি ফাইভ দিয়া আছে চ' আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে ইয়াৰ শুদ্ধ উদৰ হৈছে নাইনটিন থাৰ্টি ফাইভ ঊনৈছশ পঁয়ত্ৰিছ চনত জয়মতী চলচ্চিত্ৰ মুক্তি পাইছিলে থাৰ্টি এইট নম্বৰ কুৱেশ্যনত আছে হোৱাট ইজ দ্য কাৰেণ্ট পপুলেশ্যন অফ আছাম একৰ্ডিং টু দ্য চেঞ্চাছ টু থাউজেণ্ড ইলেভেন দুহেজাৰ একৈছ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ বৰ্তমান জনসংখ্যা কিমান অপশ্যনবিলাক দিয়া আছে থ্ৰী পইণ্ট টুৱেলভ ক্ৰুথ তিনি দশমিক বাৰ কোটি চাৰি দশমিক বাৰ কোটি পাঁচ দশমিক ষোল্ল কোটি ছয় দশমিক এঘাৰ কোটি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে থ্ৰী পইণ্ট টুৱেলভ ক্ৰ'ৰ অপশ্যন নাম্বাৰ এইটো হৈছে শুদ্ধ উত্তৰ থ্ৰী পইণ্ট টুৱেলভ ক্ৰ'ৰ তিনি দশমিক বাৰ কোটি হৈছে অসমৰ জনসংখ্যা একৰ্ডিং টু দ্যট টু থাউজেণ্ড ইলেভেন চেঞ্চাছ দুহেজাৰ এঘাৰ এঘাৰ চনৰ লোকপিয়ল মতে থাৰ্টি নাইন নম্বৰ কুৱেশ্যনত আছে ইন হুই চেয়াৰ মহাম্মা গান্ধী ৱাছ বৰ্ণ কোন বছৰত মহাত্মা গান্ধীৰ জন্ম হৈছিলে অপশ্যনবিলাক দিয়া আছে চ' চাই লওক আপোনালোকে আৰু কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধতৰ হৈছে ওঠৰশ ঊনসত্তৰ চনত মহাত্মা গান্ধীৰ জন্ম হৈছিলে এইটিন ছিক্সটি নাইনত কুৱেশ্যনৰ ফৰ্টিত আছে গৌতম বুদ্ধ ৱাছ বৰ্ণ এট গৌতম বুদ্ধ জন্ম ক'ত হৈছিলে অপশ্যনত দিয়া আছিলে লুম্বিনী নানকানা চাহাব চাহিব পাকিস্তান কাশ্মীৰ ভাৰত কৰিমাবাদ পাকিস্তান দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে লুম্বিনী গৌতম বুধৰ জন্ম হৈছিলে লুম্বিনীত ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত চল্লিছটা কুৱেশ্যন আলোচনা কৰিলোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নেক্সট পাৰ্টত মই টু থাউজেণ্ড ছিক্সটিনৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিম চ' টু থাউজেণ্ড ছিক্সটিনৰ কুৱেশ্যন পেপাৰখন এইখন এইখন মই নেক্সট পাৰ্টত লৈ আহিম চ' আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব ধন্যবাদ